মৰ্নিং বন্ধু বান্ধৱীসকল, ৱেলকাম টু মাই চেনেল ৰিণ্টু ড্ৰিমছ ব্লগ। আজি আকৌ নতুন এটা ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। মানে এতিয়া ইয়াত বহুত ঠাণ্ডাটো, ঠাণ্ডাত মানে দেখিছেই কি কি পিন্ধি আছোঁ, কেনেকৈ আছোঁ। ইয়াত ঠাণ্ডা ৰাতি মানে আমাৰ যেনেকৈ জুই জ্বলাওঁ, খৰি জুই শেকোঁ, তেনেকৈ ইয়াত বস্তু এটা আছে। এই বস্তুটো ৰাতি আমি ব্যৱহাৰ কৰোঁ। সেই বস্তুটো আপোনালোক দেখাবলৈ অলপ চেষ্টা কৰিম। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। সেই বস্তুটো মানে কেৰাচিন তেলৰ অবিহনে কাম নচলে। মানে কেৰাচিন তেল ঢালিবই লাগিব, তাত কেৰাচিন তেল দিলেহে জানিব সেইটো ষ্টপৰ নিচিনা বস্তু। দেখুৱাম আপোনালোকক, প্ৰথমে তাৰ অকণমান আভাস আপোনালোকক দি দিছোঁ কেনেকুৱা হয়। কেৰাচিন তেলৰ নিচিনা তাত সি যেনেকৈ ষ্টপৰ সূতা থাকে তেনেকুৱাকৈ, মানে ষ্টপৰ নিচিনাই সূতা থাকে, তাক জ্বলাব লাগে আৰু ৰাতি মানে এইটো মানে হাত চাত গৰম কৰিব পাৰি আৰু। বোলক আমি দেখাই আছোঁ তো। এইবিলাক সব বুখাৰী হয়, মানে ৰাতি জ্বলোৱা হয়। ইয়াত দেখিছেনে গৰম হ'ব কাৰণে, এইটো হাত ধুই চাকিবৰ কাৰণে, এইটো এটা বেলেগ পেটাৰ্ণ। এইটো এতিয়া খুলি থোৱা আছে এনেকৈ চফা কৰিবলৈ। এতিয়া আপোনালোকক এতিয়া নতুনকৈ এটা খুলি দেখাম কেনেকৈ চফা কৰে। থাকে এনেকৈ ষ্টপৰ নিচিনা আপ ডাউন কৰিব পৰা যায়। তাৰপৰা এইটো এনেকৈ লগাব পাৰি, তাৰপাছত এইটো ওপৰত এনেকৈ বহাই দিব লাগিব। জ্বলাৰ পাছত এই ভিতৰৰ এইটো হিট হৈ যায়। হিট হৈ যোৱাৰ পাছত এটা হাত ভৰি চেকিব পাৰি। ইয়াত নট থাকে, নট লগাই এইটো দাঙি লৈ ফুৰিব পাৰি। এইবিলাক চফা কৰোঁতে হাত চাতবোৰ বহুত ক'লা হৈ যায়, গম পাইছেনে? এতিয়া ক'লা ধোঁৱা, কেৰাচিন তেলৰ ক'লা ধোঁৱা ওলাই যায়, সেইটো কাৰণে হাত চাতবোৰ ক'লা হৈ যায়। মই চফা কৰিছোঁ, হাত চাতবিলাক ক'লা হৈ গৈছে আৰু। মই য'ত আছোঁ মানে তাত মানে অক্সিজেনৰ পৰিমাণ কম, সেইটো কাৰণে ইয়াত মানে উশাহ নিশাহ লোৱাত অলপ কষ্ট হয়। মানে ফেফনি সোনকালে ধৰে, কথাবিলাক গম পাইছে, কথাটো কওঁতে অলপ ফেফনি ধৰিছে মোক। কেৰাচিন তেল সোমোৱা হয়, ইয়াত কেৰাচিন তেলতে জ্বলে আৰু। তাৰপৰা ইয়াত দেখাই মিটাৰটো ফুল তেল সোমালে ইয়াত ফুল দেখাব। ইয়াৰ পৰা এইটো মিটাৰটো দেখাই তেল কিমান সোমাইছে, এইটোৱে আপ ডাউন কৰিব পাৰি। এইটো মানে কিমানখিনি বঢ়াব পাৰি জুইটো, তাৰপৰা কম কিমান কৰিব পাৰি। এইটো এতিয়া ষ্টপৰ নিচিনাই আছিল, খালি ইয়াত এইটো দিয়াৰ লগে লগে এইটো হিট হৈ যায়। হিট হোৱাৰ লগে হাত চাত মানে ঠাণ্ডাত চিকিব পাৰি। এইটো এনেদৰে জ্বলাই ইয়াৰ এইটো মাজতো উলিয়াই দিব পাৰি। তাৰপিছত ফিটা আছে, ফিটাখিনি জ্বলাই আপুনি ষ্টপৰ নিচিনা আছিলে। তাৰপাছত এইটো ওপৰত এনেকৈ ঢাকন লগাই দিয়া, এনেকৈ জ্বলি থাকে, তাৰপৰা হিট মাৰি থাকে। এইটো ঠাণ্ডা নালাগে, গৰম গৰম অনুভৱ হয়। ইয়াত তেল কম আছে, ইয়াত গম পোৱা যায় ফুল হ'লে ইমান হয়, ইয়াত কেৰাচিন তেল সোমোৱা। তাৰপৰা ইয়াৰ ফিটাৰ তেল জ্বলাই দিলে ষ্টপৰ নিচিনা গৰম হৈ যায়, তাৰ ওপৰত গৰম হ'লে তাৰপাছত লাষ্টৰ ওপৰত এখন পানী মানে কেতিয়াবা, তাৰপৰা এইটো জ্বলি থাকিব আৰু।